শংকৰদেৱৰ বিশ্বজনীন দিশ বুলি ক'লে কোনখিনি দিশৰ কথা আমি বিশ্ববাসীৰ সন্মুখত তুলি ধৰাৰ চেষ্টা কৰা ভাল হ'ব? শংকৰদেৱৰ ৰাষ্ট্ৰীয় চৰ্চা আচলতে কেতিয়াবাই আৰম্ভ হ'ব লাগিছিলে। আজিলৈকে ভাৰতবৰ্ষ বা ভাৰতৰ বাহিৰত বহলভাৱে সমাদৃত চৰ্চিত নোহোৱাটো আমাৰ জাতিটোৰ কাৰণে এটা অত্যন্ত মৰ্মান্তিক বেদনাদায়ক ঘটনা বুলিয়েই চিহ্নিত কৰিব লাগিব। এতিয়া ডেমক্ৰেচি লাইভৰ জৰিয়তে যি ব্যৱস্থা হাতত লোৱা হৈছে সেইটো খুব ভাল ব্যৱস্থা। ইয়াৰ কাৰণে আমি নিশ্চয় তেওঁলোকক সহায় কৰিব লাগিব যে নেৰেটিভ যে শংকৰদেৱ কেন্দ্ৰিক আমি কোনখিনি কথা লৈ যাম, শংকৰদেৱৰ আমি কোনখিনি কথা ইউনিভাৰ্চেল একচেপ্টেঞ্চ থকা হ'ব পাৰোঁ। ৰাষ্ট্ৰীয় শংকৰদেৱ চৰ্চাৰ এক বিনম্ৰ প্ৰয়াস ডেমক্ৰেচি লাইভ আৰু মৰমলেণ্ডৰ তৰফৰ পৰা, আৰু এই কাৰ্যসূচী নিয়মীয়াকৈ কৰাৰ অংশ হিচাপে আজি আমি অসমৰ এগৰাকী শিক্ষাবিদ বিদ্বান হিচাপে পৰিচিত অসম সাহিত্য সভাৰ প্ৰাক্তন প্ৰধান সম্পাদক বিশিষ্ট লেখক ডক্টৰ জগদীশ পাটগিৰি এই মুহূৰ্তত আমাৰ লগত আছে, আৰু বৰ্তমান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় পৰিৱেশ কলা বিভাগৰ অধ্যাপক হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে। আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ শংকৰদেৱ বাৰ্তালাপলৈ। আমি যিহেতু নিয়মীয়াকৈ এই বিষয়টো কৰি আছোঁ, বিশেষ পাতনিলৈ নগৈ আমি এই কথাটো আলোচনা কৰিব বিচাৰিছোঁ, যিহেতু শংকৰদেৱক বিশ্ব দৰবাৰ বা বিশ্বমুখী ধাৰণালৈ নিয়াৰ বিভিন্ন কথা কোৱা হয়। এতিয়া আমি যিহেতু এটা ষ্টেপ বাই ষ্টেপ আগবাঢ়িব লাগিব কথাবিলাকত, শংকৰদেৱৰ বিশ্বজনীন দিশ বুলি ক'লে কোনখিনি দিশৰ কথা আমি বিশ্ববাসীৰ সন্মুখত তুলি ধৰাৰ চেষ্টা কৰা ভাল হ'ব? প্ৰথমতে মই ৰাষ্ট্ৰীয় শংকৰদেৱ চৰ্চাৰ কাৰণে মৰমলেণ্ড ডেমক্ৰেচি লাইভক শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকৰ এই উত্তৰোত্তৰ কামনা কৰিছোঁ। শংকৰদেৱৰ ৰাষ্ট্ৰীয় চৰ্চা আচলতে কেতিয়াবাই আৰম্ভ হ'ব লাগিছিলে। আমাৰ অসমত বহুত কথাই দেৰিকৈ আৰম্ভ হৈছে। চেকা চৰকাৰে শংকৰদেৱৰ ৰাষ্ট্ৰীয় চৰ্চা যে একেবাৰে হোৱা নাই সেইটোও নহয়, কিন্তু যি পৰ্যায়ত হ'ব লাগে সেইটো পৰ্যায়ত হোৱা নাই। ভাৰতবৰ্ষৰ বহুত ধৰ্মীয় দাৰ্শনিক তাৎপৰ্যমূলক অনুষ্ঠান আছে, এই অনুষ্ঠানসমূহেও শংকৰদেৱৰ ধৰ্মীয় দৰ্শনক তাৎপৰ্যপূৰ্ণভাৱে উপস্থাপন এতিয়ালৈকে কৰিব পৰা নাই বা কৰা নাই, বা অসমৰ বিদ্বৎ সমাজেও সেই বিষয়ে বেছি ধ্যান দিয়া পৰিলক্ষিত হোৱা নাই। এতিয়া আমি অনুভৱ কৰোঁ যে শংকৰদেৱৰ দৰে এজন এনেকুৱা সৰ্বগুণাকৰ সৰ্বকালৰ প্ৰতিভাশালী ব্যক্তি আজিলৈকে ভাৰতবৰ্ষ বা ভাৰতৰ বাহিৰত বহলভাৱে সমাদৃত চৰ্চিত নোহোৱাটো আমাৰ জাতিটোৰ কাৰণে এটা অত্যন্ত মৰ্মান্তিক বেদনাদায়ক ঘটনা বুলিয়েই চিহ্নিত কৰিব লাগিব। এতিয়া ডেমক্ৰেচি লাইভৰ জৰিয়তে যি ব্যৱস্থা হাতত লোৱা হৈছে সেইটো খুব ভাল ব্যৱস্থা। ইয়াৰ কাৰণে আমি নিশ্চয় তেওঁলোকক সহায় কৰিব লাগিব, আৰু বিশেষভাৱে শংকৰদেৱ চৰ্চাৰ লগত যিসকলে জড়িত আছে তেওঁলোকে সেই দিশসমূহ লক্ষ্য ৰাখি শংকৰদেৱৰ কোনবোৰ কথাই আজি জগতবাসীক বা আমাৰ ৰাষ্ট্ৰীয় পটভূমিত বিশেষভাৱে নতুন প্ৰজন্মক কেনেধৰণে তেওঁলোকে শংকৰদেৱৰ তেওঁৰ বাণী বা দৰ্শন বা তেওঁৰ সমাজতাত্ত্বিক দিশসমূহ হৃদয়ংগম কৰিব পাৰিব সেইবোৰ কথাবোৰত গুৰুত্ব দিব লাগিব প্ৰথমতে। আৰু তাৰ কাৰণে মই প্ৰথম কথাটোৱেই ক'ম, পৰৱৰ্তী সময়ত হয়তো প্ৰাসংগিকভাৱে কৈ যাম নিশ্চয়, যে শংকৰদেৱৰ চৰ্চাৰ ক্ষেত্ৰত প্ৰথম চৰ্তটো হ'ব লাগিব শংকৰদেৱৰ বিস্তৰ ৰচনা বুলি প্ৰথমতে ইংৰাজী ভাষাত ট্ৰান্সলেট হ'ব লাগিব, এক নম্বৰ কথা। দুই নম্বৰ কথা, হিন্দীত দুই এক সৃষ্টি তেৰাৰ অনুদিত হৈছে, কিন্তু চাউথ ইণ্ডিয়ান যিবিলাক লেংগুৱেজ আছে ভাষা আছে সেই ভাৰতীয় ভাষাসমূহত প্ৰকাশ হ'ব লাগিব, অনুবাদিত হ'ব লাগিব। কাৰণ আগতে আমাৰ কোৱা হৈছিলে যে বেংগল বা কলিকতাই আছিল আমাৰ ভাৰতৰ সাংস্কৃতিৰ পীঠস্থান,
আৰু কলিকতাত শংকৰদেৱৰ বিষয়ে যে নাজানে এনেকুৱা নহয়, এতিয়া কলিকতাত বহুতেই শংকৰদেৱৰ কথা জানে। অৱশ্যে এতিয়াও বহু কথা বিস্তাৰ ঘটাবলৈ আছে, কিন্তু চাউথ ইণ্ডিয়াত একেবাৰেই হোৱা নাই বুলি মই ক'ব খোজোঁ। নিজস্ব সেই বিষয়ে অভিজ্ঞতা আছে, মই পিছত সেই বিষয়ে কম। এতিয়া আমাৰ প্ৰশ্নৰ বিষয়টো এইটোৱে হ'ব যে নেগেটিভ যে শংকৰদেৱ কেন্দ্ৰিক আমি কোনখিনি কথা লৈ যাম। আমি ধৰ্মগুৰু হিচাপে যদি চৰ্চা কৰাৰ প্ৰক্ৰিয়া, যে আমি আবিৰ্ভাৱ আৰু তিৰুভাৱ তিথিত এতিয়া মনত পেলোৱাৰ এটা প্ৰক্ৰিয়া, যেনেকৈ আমি দুৰ্গোৎসৱ বা আমাৰ লক্ষ্মী পূজা বা বিভিন্ন পূজা আহে, তেনেকৈ আমি শংকৰদেৱক মেক্সিমাম যিটো লেভেলত সেইটো আমি চৰ্চা কৰোঁ। নামঘৰত আমি কেৱল নাম প্ৰসংগ কৰোঁ আৰু আমি এজন ধৰ্মগুৰু ভকত এই বা তেনেকুৱা ধৰণৰ এটা প্ৰক্ৰিয়াত আমি আবদ্ধ কৰি ৰাখোঁ। শংকৰদেৱৰ আমি কোনখিনি কথা ইউনিভাৰ্চেল একচেপ্টেঞ্চ থকা হ'ব পাৰে, আৰু যিহেতু শ্বেক্সপিয়াৰতকৈ তেওঁ আগতে নাটক লিখিছিলে, এতিয়া শ্বেক্সপিয়াৰতকৈ আগতে নাটক লিখাৰ বাবেই তেওঁ বিশ্বত চৰ্চিত হ'ব লাগে, নে তেওঁৰ সেই ইউনিভাৰ্চেল একচেপ্টেঞ্চ হ'বলগীয়াকৈ তেওঁৰ সেই সৃষ্টিৰাজিত কিবা আছে, এই কথাবিলাক আমি চৰ্চা কৰিব লাগিব, এই কথাখিনি জানিব বিচাৰিছোঁ। কথাটো অলপ মই বহলভাৱে ক'ব লাগিব খুজিছোঁ। সাধাৰণতে আমাৰ মনৰ ধাৰণা এটা আছে সাধাৰণ মানুহৰ ক্ষেত্ৰত, যে শংকৰদেৱ ঈশ্বৰ পুৰুষ, বা বহুত ভকত বৈষ্ণৱ সজ্জনে তেখেতক বা তেৰাক ঈশ্বৰ বুলিয়েই গণ্য কৰে। সেইটো এটা ভক্ত সমাজত চলিত আৰু চৰিত পুথিত বা কথাগুৰু চৰিতত যি ধৰণে বৰ্ণিত হৈছে সেই এটা পৰম্পৰা গঢ় লৈ উঠিছিলে। পিছত অৱশ্যে আমাৰ অসমতে কেইজনমান বিশেষ চিন্তানায়কে সেই চৰ্চাৰ অন্য এটা ধাৰা এটাৰে আগবাঢ়িছিল, আমিও সেই ধাৰাৰেই আগবাঢ়িছোঁ, মই নিজেও সেই ধাৰাৰেই এজন মানুহ। শংকৰদেৱক প্ৰথম কথা বৈজ্ঞানিকভাৱে চৰ্চালৈ আনিব লাগিব, এক নম্বৰ কথা। যুক্তিবাদী চিন্তাৰে শংকৰদেৱক চাব লাগিব। অকল আমি সাতামপুৰুকীয়া বিচাৰ বা ধৰ্মীয় বিচাৰ বা বিশ্বাসৰ ওপৰত ভেটি কৰি যদি শংকৰদেৱক আমি জগতবাসীৰ ওচৰত বা ৰাষ্ট্ৰীয় পটভূমিত আজি থিয় কৰাব খোজোঁ, তেতিয়াহ'লে শংকৰদেৱৰ গ্ৰহণযোগ্যতাটো কমি যাব। শংকৰদেৱক গ্ৰহণযোগ্য বা সাৰ্বিকভাৱে প্ৰতিষ্ঠা কৰিবলৈ হ'লে তেখেতৰ কৰ্মৰাজিত সৃষ্টিত কেনেকুৱা সাৰ্বিক অৱদান বা এপিল আবেদন আছে সেইবোৰ আমি উদঘাটন কৰি দেখুৱাই দিব লাগিব, হাইলাইট কৰিব লাগিব। এইটো এটা খুব ইম্পৰ্টেণ্ট কথা। আৰু দেখুৱাব পৰাকৈ তেওঁৰ সৃষ্টিৰাজিত বা সেই সুবিধাটো আছেনে নাই আমাৰ মাজত? নিশ্চয় আছে। শংকৰদেৱক আজি ভকত বৈষ্ণৱ বা পণ্ডিতসকলেও এনেই সৰ্বগুণাকৰ বুলি কোৱা নাই। নিশ্চয় আমাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই তিনিজন পুৰুষক পৃথিৱীত মহাপুৰুষৰ শাৰীত স্থান দিছিলে। এই তিনিগৰাকীৰ ভিতৰত ইটালীৰ লিঅ'নাৰ্ডো দা ভিঞ্চি, লিঅ'নাৰ্ডো দা ভিঞ্চি এগৰাকী সৰ্বগুণাকৰ। তেওঁ নাছিল কি, তেওঁ সমুদ্ৰতত্ত্ববিদ আছিল, বিজ্ঞানী আছিল, চিত্ৰকৰ আছিল, দাৰ্শনিক আছিল, কবি আছিল, অভিযন্তা আছিল, সকলো জ্ঞানৰ অধিকাৰী তেওঁ আছিল, প্ৰযুক্তিবিদ আছিল। হয়, একেধৰণে আমাৰ ভাৰতীয় যি এপিক বা মহাকাব্য, এই মহাকাব্যৰ মহাভাৰতৰ কেন্দ্ৰীয় চৰিত্ৰ বা পুৰাণ বা ভাগৱতৰ কৃষি কেন্দ্ৰীয় চৰিত্ৰ শ্ৰীকৃষ্ণ, শ্ৰীকৃষ্ণক যদি আমি মানৱীয় ৰূপত চাওঁ তেতিয়াহ'লে শ্ৰীকৃষ্ণয়ো একেধৰণেই সৰ্বগুণাকৰ আছিলে। ৰাজনীতি, সাহিত্য, সংস্কৃতি, সংগীত, সমৰবিদ, সকলো জ্ঞানৰ অধিকাৰী আছিল। নাছিল কি বুলি সুধিলে আমি এই দুগৰাকী ব্যক্তিৰ পিছতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই তেওঁৰ অসমীয়া কৃষ্টি নামৰ আৰ্টিকুলত কৈছে যে শংকৰদেৱো নাছিল কি, সকলোখিনি গুণৰ অধিকাৰী আছিল এই তিনিগৰাকী, সেইকাৰণে মহাপুৰুষ বুলি কৈছে। গতিকে বিষ্ণুৰাভাৰ দৰে এগৰাকী এনেকুৱা বিদগ্ধ বা পণ্ডিতে বা কলাকাৰে যিখিনি কথা কৈছে মই একমত। শংকৰদেৱৰ সৃষ্টিৰাজিত বহু সাৰ্বিক আবেদন আছে, তাৰ ভিতৰত যদি আমি সকলো কথা বাদ দি প্ৰথমতে আমি যদি ধৰোঁ যে পৃথিৱীৰ যিমানবিলাক সন্ত, শিষ্ট, সাধু বা ধৰ্মগুৰু আছে এই সকলোৰ ক্ষেত্ৰত শংকৰদেৱ সম্পূৰ্ণৰূপে ব্যতিক্ৰমী। শংকৰদেৱে আচলতে এজন ধৰ্মগুৰু নহয় যথাৰ্থতে, শংকৰদেৱ এজন হ'ল দাৰ্শনিক ধৰ্মগুৰু আৰু এজন সমাজ সংস্কাৰক, সমাজ বিজ্ঞানী তেওঁ সমাজ সংস্কাৰক। সেইকাৰণে শংকৰদেৱৰ দৰ্শনটোক ছ'চিয়েল ফিলছফি বা সমাজ দৰ্শন বুলিয়ে মূলত চিহ্নিত কৰা হয়, যদিও শংকৰদেৱে একশৰণ নাম ধৰ্ম বৈষ্ণৱবাদৰ জৰিয়তে সেই সময়ৰ সমাজখন একত্ৰিত কৰি অসমীয়া ছিন্ন ভিন্ন জাতিটোৰ বুনিয়াদ বা একত্ৰিত কৰি আজিৰ এই অৱস্থাত আমাক উপনীত কৰালে। কিন্তু শংকৰদেৱৰ মূল কথাটো যদিও এক ঈশ্বৰবাদ, এক স্ৰষ্টাৰ গুণগান, তথাপি শংকৰদেৱে কিন্তু মানুহক
ঈশ্বৰৰ সৃষ্ট মানুহক ঈশ্বৰৰ পৰা পৃথক কৰা নাই। অৰ্থাৎ মাজতে হস্তক্ষেপ কৰি, অৰ্থাৎ শংকৰদেৱৰ ধৰ্মটোত আহিলে আছিলে, কিন্তু ধৰ্মটোৱে তেওঁৰ লক্ষ্য নাছিলে। ধৰ্মৰ জৰিয়তে মানুহখিনিক এটা পৰিৱেশত ৰাখি কেনেকৈ সেই অন্ধবিশ্বাসৰ সেই সময়ৰ মানুহখিনিক এটা সঠিক দিশত আনিব পাৰি অসমীয়া সমাজখনক, সেইটো এটা প্ৰক্ৰিয়া কৰিছিলে। কিন্তু ধৰ্মটোৱে তেওঁৰ মানে গোটেই বিষয়বস্তুৰ আধাৰ নাছিলে, মানে সমাজখনক শুদ্ধ কৰাটোহে ধৰ্মৰ এটা মাধ্যম হিচাপে লৈছিলে। কিন্তু আজি কথাটো হৈছে কি যে ধৰ্মটোৱে আমাৰ মূল বিষয় হিচাপে আমি প্ৰতিষ্ঠাপিত কৰিছোঁ বা শংকৰদেৱক লৈ আমি ভাগ ভাগো কৰাৰ চেষ্টা কৰিছোঁ এটা ধৰ্মকেন্দ্ৰিক। গতিকে এই কথাখিনি অকণমান যদি আপুনি কয়। আচলতে শংকৰদেৱে তেওঁৰ সমাজখন সংশোধন কৰাৰ কাৰণে সেই সময়ৰ মই মোৰ চিহ্নযাত্ৰা নামৰ যিখন নাটক শংকৰদেৱৰ চিহ্নযাত্ৰাৰ ওপৰত ভিত্তি কৰি সেই সময়ৰ সমাজখনক বিশ্লেষণ কৰি পুনৰ উপস্থাপন কৰিছোঁ। তাত এটা কথাই দেখুৱাইছোঁ যে সেই সময়ৰ শংকৰদেৱৰ সমাজখন নানা মতবাদ, নানা আচাৰ অনুচাৰ, নানা ব্যভিচাৰেৰে ভৰি আছিলে। এই যিবোৰ কুসংস্কাৰ আছিল, এই কুসংস্কাৰবোৰ থকাৰ কাৰণে সেই সময়ৰ সমাজখন অশিক্ষিত, মূঢ় আৰু তেওঁলোকে নানান বহু দেৱতাত বিশ্বাস কৰাৰ ফলত সমাজখন ছিন্ন ভিন্ন হৈ গৈছিল। জীয়াৰী বোৱাৰী এওঁলোকৰ কোনো মনৰ শান্তি নাছিল, সতীত্বৰ কথা একো নাছিল। গতিকে সমাজখন এনেকুৱা ধৰণে ছিন্ন ভিন্ন আছিল যিখন সমাজত অৰণ্যৰ পৰা পৃথক কৰাটো খুব কঠিন আছিলে। শংকৰদেৱে সেইকাৰণে যিবিলাক অনাচাৰ আছিল, যিবিলাক ব্যভিচাৰ আছিল, যি বহু দেৱতা তাৰ নামত নৰবলি, এই ধৰণৰ যিবিলাক প্ৰথা কুপ্ৰথা আছিলে, বা গাভৰু বা জীয়াৰী বোৱাৰে যিধৰণে ভোগী যোগী নামৰ সম্প্ৰদায়ৰ ভোগৰ বলি হ'বলগীয়া হৈছিল, এইবিলাক আঁতৰ কৰাৰ কাৰণে শংকৰদেৱে চেষ্টা কৰিছিল। আৰু সেই আঁতৰ কৰাৰ কাৰণে যিটো মূল আহিলা বা ইনষ্ট্ৰুমেণ্ট বা উপায়, সেইটোৱে আছিল শংকৰদেৱৰ চিহ্নযাত্ৰা। চিহ্নযাত্ৰা মানে সাধাৰণ এখন ভাওনা নাছিল, সাধাৰণ এখন ডান্স ড্ৰামা বা নৃত্যনাটিকা নাছিল, বা আজি যদি আমি বেলেগ বুলি কওঁ সেইটোও নাছিলে। চিহ্নযাত্ৰা মানে অসমীয়া জাতীয় জীৱন বুলি যিটো বোধ, আৰু অসমীয়া জাতীয় জীৱনক জাগ্ৰত কৰাৰ কাৰণে অসমৰ মানুহক, সেই সময়ৰ ছিন্ন ভিন্ন মানুহখিনিক, তেওঁলোকৰ মনটো উত্তৰণ কৰাৰ কাৰণে, সুকুমাৰ অনুভূতিসমূহক উত্তৰণ কৰাৰ কাৰণে, বিকশিত কৰাৰ কাৰণে সকলোকে বাৰৈ, কমাৰ, কেওট, জৰণুৱা, বনুৱা, হুজুৱা, ঢুলীয়া, এই সকলোকে একলগ কৰি তেওঁলোকৰ মনৰ প্ৰতিভাখিনিক বিকাশ কৰাৰ কাৰণে চেষ্টা কৰিছিল চিহ্নযাত্ৰাৰ জৰিয়তে। আৰু নিজৰ হাতে কামে ভাগ লৈছিলে, তেওঁ নিজেই খোল বনাইছিলে, খোল তৈয়াৰ কৰিছিলে, তৈয়াৰ কৰি চিহ্নযাত্ৰা 7 দিন 7 ৰাতি বৰদোৱাত নিবেদন কৰা বুলি চৰিত ফুটিত সেই কথাবোৰ উল্লেখ আছে। বহুত কথা হয়তো অতিৰঞ্জন আছে, কিন্তু বৈজ্ঞানিক কথাটো এইটো ঠিক যে শংকৰদেৱে সেই সময়ৰ সকলো মানুহখিনিক লগত লৈ নতুন সমাজ গঢ়াৰ কাৰণে সুকুমাৰ কৰা অৰ্থাৎ চিহ্নযাত্ৰাৰে ভাওনাৰ আৰম্ভ কৰিছিলে। সেইটো তেওঁৰ পিছৰ এখৰণ নাম ধৰ্ম বা বৈষ্ণৱ ধৰ্ম বা নৱবৈষ্ণৱ ধৰ্ম, সেইটোৰ মূল আহিলা আছিল। তুমি কোৱাৰ দৰে শংকৰদেৱ ছ'চিয়েল গ্ৰামাৰটো এষ্টাব্লিছ কৰিব বিচাৰিছে, যেনেকৈ আমি চেদেলি ভেদেলিকৈ এটা বাক্য ক'ব নোৱাৰোঁ, মানে আই ৱান টু গ' দিয়াৰ তেনেকৈ ক'ব লাগিব, আই গ' দিয়াৰ ৱান টু তেনেকৈ ক'লে বুজি নাপাব, শৃংখলিত হ'ব লাগিব। একজেক্টলি, তো সেই ছ'চিয়েল গ্ৰামাৰটো আনিব চেষ্টা কৰিছিলে। ছ'চিয়েল গ্ৰামাৰ মানে সামাজিক যিবিলাক আচাৰ অনুচাৰ, সেইবিলাক পৰিলিত হ'ব লাগিব, ৰুচিসন্মত হ'ব লাগিব, সন্মানবোধ থাকিব লাগিব, যিটো ভাৰতীয় সংস্কৃতিৰ পৰম্পৰা। সংস্কৃতি মানে সংস্কাৰ কৰা, মানুহৰ মনৰ, মানুহৰ দেহৰ যিবিলাক কামনা বাসনা ৰিপু এইবিলাক আছে, এইবিলাকক দমন কৰি সংযত কৰি পূৰ্ণাংগ মানুহ হোৱাৰ কাৰণে যি ব্যৱস্থা ল'ব লাগে, সেই ব্যৱস্থাৰ কাৰণে শংকৰদেৱে এই ধৰ্মৰ আহিলা হিচাপে সুকুমাৰ কলাক মূলতঃ লৈছিলে। আৰু ফৰ দি ফাৰ্ষ্ট টাইম তেওঁ কথা আৰম্ভ কৰিছিলে, এইটো তেওঁ কৰিছিলে সমাজ সংস্কাৰৰ কাৰণে। কিন্তু পৃথিৱীত, মই এতিয়া যে ক'ব খুজিছিলোঁ একজেক্টলি, যে পৃথিৱীত এই কথাখিনি সাধাৰণতে পোৱা নাযাব। দ্বিতীয়তঃ অন্য এটা কথা আহিব ইয়াৰ লগত, যে শংকৰদেৱে যিধৰণে শিক্ষা লাভ কৰিছিলে মহেন্দ্ৰ কণ্ডলীৰ তলত, তেওঁৰ গুৰু সেই সময়ৰ ভাৰতৰ, সমসাময়িক ভাৰতৰ এজন আগশাৰীৰ সংস্কৃতজ্ঞ পণ্ডিত আছিলে। আৰু সেইখন তলত ব্যাকৰণ, শাস্ত্ৰ, দৰ্শন ইত্যাদি, নাট্যশাস্ত্ৰ সকলোবিলাকেই তাত আছিল মহেন্দ্ৰ কণ্ডলীৰ সেই তলত। আৰু শংকৰদেৱে অতি কম বয়সতেই মহেন্দ্ৰ কণ্ডলীৰ শিষ্যত্বত বা তেওঁৰ গুৰু হিচাপে পাই সেইখিনি পঢ়াৰ সুযোগটো পাইছিলে। তেতিয়াই শংকৰদেৱে এজন বিদগ্ধ সংস্কৃত পণ্ডিত হৈ উঠিছিলে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে আজি যেনেকৈ আমাৰ মানুহে ইংৰাজী ভাষা পঢ়ি শুনি সম্পূৰ্ণৰূপে মাতৃভাষাটোৱে পৰিত্যাগ কৰে, শংকৰদেৱে কিন্তু তাৰ অপজিট কামটো তেতিয়াই কৰিছিলে। তেওঁ কম্পাৰেটিভলি অসমত তেতিয়াও সংস্কৃত ভাষাত কোনো কথা বতৰা নকয়, ভাৰতো নকয়,
আমাৰ মুখৰ ভাষা সংস্কৃত নাছিল, সাহিত্যৰ ভাষা, লিখিত ভাষাটোহে সংস্কৃত আছিল। বেদ, উপনিষদ, নাট্যশাস্ত্ৰ, ব্যাকৰণ, বামন পুৰাণৰ ভাষাহে সংস্কৃত আছিলে। মুখৰ ভাষাটো কিন্তু কামৰূপীয়া ভাষাটোৱে আছিলে। শংকৰদেৱে কিন্তু সংস্কৃতত ইমান ডাঙৰ পণ্ডিত হৈ সংস্কৃতত পঢ়ি তেওঁ চিন্তা কৰিছিলে যে সংস্কৃত হ'ল দেৱভাষা, এইটো সকলো মানুহে এইটো ভাষা নাজানে, পঢ়িব নোৱাৰে, শাস্ত্ৰৰ টান টান কথাবোৰ বুজিব নোৱাৰে, গতিকে সাধাৰণ মানুহখিনিক বুজাৰ কাৰণে এটা ভাষা লাগিব, তেওঁলোকে বুজি পাব লাগিব, সেইকাৰণে তেওঁ মাতৃভাষাত বহু কথা লিখি গৈছে আৰু প্ৰয়োজন সাপেক্ষে পিছত যেতিয়া তেওঁ বৰগীত বা অংকীয়া নাট সৃষ্টি কৰিবলগীয়া হৈছে সমাজ সংস্কাৰৰ কাৰণে, মানুহখিনিক একত্ৰিত কৰাৰ কাৰণে, তাত তেওঁ কৃত্ৰিম ৰজাৱলী উপভাষাটো সৃষ্টি কৰি সেই কামটো কৰিছে। এইটোৱে মন কৰিবলগীয়া যে আজি আমি যিসকলে মাতৃভাষাক আওকাণ কৰি, মই ইউনিভাৰ্চেল এপিলৰ কথাই ক'ব খুজিছোঁ, যে যিসকলে আওকাণ কৰি আছোঁ আমি ইংৰাজীত শিক্ষা দীক্ষিত হৈ সম্পূৰ্ণৰূপে নিজৰ নিজৰ, মই অসমীয়া বুলি অকল কোৱা নাই, মাতৃভাষাক আমি সম্পূৰ্ণৰূপে জলাঞ্জলি দিছোঁ, এৰি দিছোঁ। শংকৰদেৱে অৰ্থাৎ গুৰুজনাই কিন্তু তেতিয়াই কৈছিলে যে মাতৃভাষা শিক্ষাৰ বিস্তাৰৰ একমাত্ৰ মাধ্যম। সেই কথাটো প্ৰমাণ কৰিছে তেওঁৰ প্ৰথম কবিতাৰে, কৰতল কমল। তাৰপিছতো তেওঁ জীৱনত মাত্ৰ এখন গ্ৰন্থহে সংস্কৃতত লিখিছে, বাকীসমূহ তেওঁ অসমৰ কৃত্ৰিম ৰজাৱলী ভাষা, অসমীয়া ভাষা আৰু পৰম্পৰাগতভাৱে চলীয়া ভাষাটোতেই লিখি আমাৰ এটা নতুন আদৰ্শ এটা দাঙি ধৰিছে। এইটো বিশ্ববাসীক দিয়া আদৰ্শ, বিশ্বত কোনো ধৰণৰ এনেকুৱা দাৰ্শনিক পণ্ডিত বা ধৰ্ম সংস্কাৰকে এই কামটো কৰিব পৰা নাই। আচ্ছা, এইটো ইউনিক হয়। আপোনাৰ কথাখিনি সাৰাংশ কৰি যিহেতু আমি পুংখানুপুংখভাৱে বুজোৱাৰ চেষ্টা কৰোঁ এই মাধ্যমটোৰ জৰিয়তে, তো আমি এই কথাখিনি কি বুলি আমি ক'ম যে তেওঁ নিজৰ ভাষাটোক জগতবাসীক তেতিয়াই কৈছিলে যে মাতৃভাষা, যিটো মাতৃভাষাতে শিক্ষাদান হ'ব লাগে, মাতৃভাষাতে তেওঁলোকে সকলো চৰ্চা কৰিব লাগে, তেতিয়াহ'লে তেওঁলোকৰ প্ৰতিভাৰ পূৰ্ণ স্ফুৰণ হয়। তেতিয়াতো অসমীয়া ভাষাৰ ইমান লিখিত বিকাশ হোৱা নাছিলে, একেবাৰে যে হোৱা নাছিল এনেকুৱা নহয়, কিন্তু মাধৱ কন্দলকে আদি কৰি কিছুমানে তেওঁলোকে অসমীয়া কাব্য বা প্ৰাচীন তেনেকুৱা চৰ্চা কৰিছিলে, কিন্তু বিকাশৰ পথতহে আৰম্ভ হৈছিলে। কিন্তু শংকৰদেৱেহে গোটেইটোক এটা নতুন শ্বেপ দিছে, অকল সেইটো বহুত দীঘলীয়া কথা। আমাৰ যিটো ইউনিভাৰ্চেল এপিলৰ কথা হৈছে, মই সেইটো লাইনতহে থাৰ্ড পইণ্ট এটা ক'বলৈ ঠিক আছে যে বিশ্ববাসীৰ কাৰণে তেওঁ ব্যতিক্ৰম কিয়। এটা কথা ক'লোঁ যে এই ভাষাটোৰ ক্ষেত্ৰত ক'লোঁ আৰু দৰ্শনটোৰ ক্ষেত্ৰত কৈছোঁ, সামাজিক সংস্কাৰক হিচাপে। তাৰ ভিতৰত ৰাজনীতিৰ ক্ষেত্ৰখনত আজি যিটো ৰাজনীতি চলি আছে বিশ্বত, তেতিয়া যি ৰাজনীতি চলিছে বা তেতিয়া বিশ্বৰ সেই সময়ৰ যাজক বা ধৰ্মগুৰু যিসকল আছিল ভাৰত বা ভাৰতৰ বাহিৰত, তেওঁলোকে কিন্তু বেছিভাগেই ৰাজপক্ষৰ, সেই পক্ষৰ হকেই যিখিনি ক'ব লাগে কৰিছিলে। কিন্তু শংকৰদেৱ ইয়াতো ব্যতিক্ৰম আছিলে। মই দুটা উদাহৰণ, এটা উদাহৰণ দিলে কথাখিনি স্পষ্ট হ'ব। শংকৰদেৱৰ গোটেই জীৱনটোৱেই যুঁজ বাগৰ সংঘাতৰে পৰা। তেওঁ নিগৃহীত হৈছিলে আৰম্ভণিৰ পৰাই, সকলোৱে জানে কেনেধৰণে তেওঁ আহোম ৰাজত্বত কছাৰী ৰজাৰ উৎপাত সহ্য কৰিব নোৱাৰি কো সাম্ৰাজ্যৰ ফালে আহিছিলে, নামনিৰ ফালে আহিছিলে। অহাত তাতো তেখেতে আৰম্ভণিতে সুখেৰে থাকিব পৰা নাছিলে। তাতে যেতিয়া তেওঁৰ বিৰোধীসকলে সেই সময়ৰ লগাইছিলে যে শংকৰে প্ৰচলিত ভাৰতীয় সভ্যতা সংস্কৃতিৰ বিপৰীতে কাম কৰিছে, তেওঁ বেদৰ বিকৃত ব্যাখ্যা কৰিছে, তেওঁ বেদৰ কথা নামানে, গতিকে তেওঁ সমাজদ্ৰোহী, তেওঁ দেশদ্ৰোহী, তেওঁ সকলোৱে মানুহৰ বিৰোধী মানুহ, এনেকুৱা ধৰণৰ প্ৰপাগাণ্ডা যেতিয়া মহাৰাজ নৰনাৰায়ণৰ ওচৰত সেই সময়ৰ সেই চাম বিদ্যত মানুহে বা পণ্ডিতে দাঙি ধৰিছিল, তেতিয়া নৰনাৰায়ণৰ প্ৰথম অৱস্থাত আপাতত সেই কথাখিনি মানি লৈ চিলাৰে কৈছিলে যে শংকৰক ধৰি আনিব লাগে আৰু শংকৰৰ ছালেৰে দামা বজাম বুলি নৰনাৰায়ণে কৈছিলে। তেতিয়া চিলাৰে আছিল মহাজ্ঞানী আৰু চিলাৰে শংকৰদেৱক যেনেকৈ নহ'লেও আশ্ৰয় দিছিলে, ৰাখিছিলে, আশ্ৰয়ত ৰাখি লাহে লাহে নৰনাৰায়ণৰ বুজাবলৈ চেষ্টা কৰিছিলে যে চিলাৰী হানা মহাৰাজ কোচ ৰজাৰ নৰনাৰায়ণৰ ভাতৃ সেনাপতি আছিল, চিফ কমাণ্ডেণ্ট ইন আছিলে, মুখ্য আছিলে, দুই ভাতৃৰ মাজত অপাৰ মানে প্ৰীতি আছিলে, সেইকাৰণে চিলাৰায় আৰু নৰনাৰায়ণ মহাৰাজ নৰনাৰায়ণ ঠিক আছে। তেতিয়া মহাৰাজ নৰনাৰায়ণে তেতিয়া সুযোগ এটা দিলে চিলাৰায়ক শংকৰদেৱক সাক্ষাৎ কৰাৰ কাৰণে, চিলাৰে কাটৰ অনুৰোধ কৰিলে ৰজাক, ৰজাই তেতিয়া মানি ল'লে আৰু সেইমতে ৰাজসভাত বিদ্বান ব্ৰাহ্মণ পণ্ডিত সমাজকো তাত নিমন্ত্ৰণ জনালে আৰু শংকৰদেৱকো সেইদিনাখন তাত তেওঁৰ মতবাদৰ সপক্ষে বা বিপক্ষে তেওঁক এটা সুযোগ দিলে, ৰজাই এটা সুযোগ দিলে, যিটো গণতান্ত্ৰিক আজি কাট কৰা বা আইন ব্যৱস্থা জুডিচিয়েল ছিষ্টেম, যে তেওঁ আছামী, আছামীৰ ৰজাই কৈছে তেওঁৰ ছালেৰে দামা বজাব, কেনেকুৱা ধৰণৰ এটা শাস্তি শংকৰদেৱলৈ সেই বয়সতো দিয়া হৈছে।
তেনেকুৱা অৱস্থাত শংকৰদেৱে ৰাতিৰ ভিতৰতে তেওঁ প্ৰস্তুত কৰিলে সকলো শাস্ত্ৰ মঠি এক ৰাতিৰ ভিতৰতে গুণমালা প্ৰস্তুত কৰিলে কৈ গৈ ৰাজবাট যেতিয়া তেওঁ গুৰু গম্ভীৰভাৱে প্ৰৱেশ কৰিলে তেতিয়া ৰজাই তেওঁৰ ফালে দৃষ্টি নিক্ষেপ কৰিয়েই প্ৰথমতে লাহে লাহে বুজিব পাৰিলে আৰু তেওঁৰ যেতিয়া শাস্ত্ৰ শ্লোক গুণমালা ইয়াৰ ব্যাখ্যা বা তেওঁৰ যিটো যুক্তি এই সকলত ৰজা পতিয়ন গ'ল যে শংকৰদেৱ নিৰ্দোষী আচলতে শংকৰদেৱেহে গোটেই কথাবিলাক শাস্ত্ৰৰ শুদ্ধভাৱে যুক্তিনিষ্ঠভাৱে ব্যাখ্যা আগবঢ়াইছে তেতিয়া ৰজাই শংকৰদেৱক পূৰ্বে যিখিনি ঘোষণা কৰিছিলে সেই কথাৰ পৰা পৰি এৰি দিলে এৰি দি তেওঁক ৰাজকীয় মৰ্যাদা দিলে আৰু তেওঁ খুব আদৰ সাদৰ কৰি পেট্ৰনাইজ কৰিব ধৰিলে এনেকৈ পেট্ৰনাইজ কৰি কৰি ৰজাই শংকৰদেৱক মাজে মাজে তেওঁ ৰাজভৱনলৈ মাতি আনে শংকৰদেৱ ধৰ্মৰ নানান ধৰণৰ ভাগৱতৰ ব্যাখ্যা কৰে ৰজাই সন্মোহিত হ'ল হৈ ৰজাই অৱশেষত শাক্ত ৰজাজনে অৱশেষত বৈষ্ণৱ ধৰ্ম লোৱাৰ কাৰণে উদ্বল হৈ পৰিলে আৰু অৱশেষত কাবৰ কাকুতি কৰি শংকৰদেৱত বৈষ্ণৱ ধৰ্মত দীক্ষিত লোৱাৰ কাৰণে তেওঁ শংকৰদেৱৰ ওচৰত শৰণ ভিক্ষা মাগিলে ৰজা নৰনাৰায়ণ সেই সময়ৰ এজন প্ৰবল প্ৰতাপী ভাৰতৰ ৰজা অসমৰ এই কামৰূপৰ ৰজা কোচ ৰাজবংশৰ ৰজা আহোম আৰু কোচ এই দুটাই ডাঙৰ শক্তি আছিলে আমাৰ কামৰূপত তেতিয়া শংকৰদেৱে বৰ ধৰ্ম সংকটত পৰিলে কাৰণ শংকৰদেৱে গোটেই জীৱনটো এই সমাজৰ কাৰণে কাম কৰি আহিছে জাত পাত শ্ৰেণী বৈষম্যহীন এখন বৈষ্ণৱ সমাজ তেওঁৰ বৈষ্ণৱ সমাজখন আচলতে মাৰ্ক্সে যিখন সমাজৰ কথা কৈছে তাৰ বহু আগতেই একে কথাই কৈছে ক্লাছলেছ ছ'চাইটি য'ত ধৰ্ম নাথাকে কোনো বিশেষ কোনো শ্ৰেণী নাথাকে দুখীয়া ধনীৰ প্ৰভেদ নাথাকে সকলো একেলগ হৈ বিভাজন নাথাকে মানুহৰ সমাজ এখন থাকিব সেইখনে বৈষ্ণৱ সমাজ ভকতৰ সমাজ নহয় ভকত মানে অকল চাপৰি বজা নাম কীৰ্তন গোৱা ভকতৰ সমাজ নহয় সকলো মানুহৰ তেওঁক ভকত বুলি কৈছে নম্ৰ বিনয় প্ৰেয়াৰ যিয়ে সকলো কণ্ট্ৰল কৰিব পাৰে তেওঁ ভকত যে তেনেকুৱা এখন বৈষ্ণৱ ভকতৰ সমাজৰ কথা শংকৰদেৱে কৈছিলে ব্যাখ্যা কৰিলে আমি সেইভাৱে কৰিব পাৰোঁ এতিয়া তেনেকুৱা এজন শংকৰদেৱে যেতিয়া ৰজাক ধৰ্ম দিয়াৰ কথা আহিলে শংকৰদেৱে জানে যে এইখন দেশত কামৰূপ দেশত ইয়াত শাক্ত আছে বৈষ্ণৱ আছে হয়তো আৰু অন্যান্য সম্প্ৰদায়ৰ মানুহো আছে এতিয়া ৰজা হ'ল আমাৰ কৌটিল্যৰ কথা কৌটিল্যৰ কোৱাৰ দৰে যে প্ৰজা সুখ ৰজা সুখ ৰাজধৰ্ম হ'ল সেইটোৱেই ৰজা সুখ হ'ল প্ৰজাৰ সুখ হ'ব প্ৰজা সুখ ৰজা সুখ শংকৰদেৱে শাস্ত্ৰৰ এই কথাবিলাক ভালদৰে জানে গতিকে শংকৰদেৱে এই ধৰ্ম সংকটত পৰি অৱশেষত নিজৰ দেহান্তৰেই ঘটালে তথাপিও নৰনাৰায়ণক তেওঁৰ ধৰ্মৰে দীক্ষিত নকৰালে তাৰমানে কথাটো এনেকুৱা নেকি যে ৰজাক দিলে যিহেতু সেই ৰজাগৰে যোনে সেই ৰাজ্যখনৰ বা সেই ভূখণ্ডৰ মুৰব্বী তেওঁক দিয়াৰ লগে লগে সকলো সেই একে দীক্ষাৰে দীক্ষিত হোৱাৰ বাধ্য হৈ যাব বাধ্য কিন্তু তেওঁ যিহেতু বিচাৰিছিল যে নিজস্ব স্বাধীনতা উপভোগ কৰি থকা মানুহে যাৰ যি ধৰ্ম উদযাপন গণতান্ত্ৰিক কিমান গণতন্ত্ৰ বাইফৰ্চ কৰিব বিচৰা বাইফৰ্চ কৰিব বিচাৰিছিল এক নম্বৰ কথা তাৰ উপৰি আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ৰজা হ'ল প্ৰজাৰ ৰক্ষক ৰজাই নিজৰ কাৰণে ৰজাৰ সুখটো প্ৰজাৰ হওক প্ৰজাৰ যি সুখ সেয়াই ৰজাৰ সুখ প্ৰজাসাধাৰণৰ ভিতৰত শাক্তও আছে বৈষ্ণৱো আছে তেতিয়া ৰজাই যদি শাক্তৰ পৰিৱৰ্তে বৈষ্ণৱ হয় তেতিয়াহ'লে ৰাজসভাত বা ৰাজ্যত আকৌ নানান দুৰ্যোগ ধৰ্মীয় সংকট হ'ব পাৰে ধৰ্মীয় সংকট সংঘৰ্ষ হ'ব পাৰে যাৰ ফলত শান্তিভংগ হ'ব এখন হাৰ্মনিয়াছ শান্তিপূৰ্ণ শৃংখলিত তেওঁৰ কল্পিত নৱবৈষ্ণৱ সমাজখন ডিষ্টাৰ্ব হ'ব নহ'ব গঠন নহ'ব ভৱিষ্যতৰ সমাজখন মানৱ সমাজখন গতিকে সেইকাৰণে শংকৰদেৱে ৰজাক ৰাজধৰ্মৰ কথা যিটো কৈছে প্ৰজাৰ ধৰ্ম হয় সেইটো বাণীয়ে শংকৰদেৱে তেওঁৰ মৃত্যুৰে ত্যাগ কৰি জীৱন বলিদান দি নৰনাৰায়ণৰ ওচৰত সেইটোকে দেখুৱাইছে আচলতে মই শংকৰদেৱৰ চৰিত পুথিত যিখিনি মৃত্যু সংক্ৰান্ত বৰ্ণনা পাইছোঁ এই বৰ্ণনাৰ পৰা যিখিনি পঢ়িছোঁ আচলতে শংকৰদেৱৰ এটা ফুহুৰা উঠা বুলি কোৱা হৈছিলে যিদিনাখন ৰজাই তাৰিখ নিৰূপণ কৰিছিলে সেইদিনাখন দীক্ষা ল'ব আৰু শংকৰদেৱে একো কোৱা নাছিল মাথোন কোনো অকে বা হানা একো কোৱা নাছিলে আহি শংকৰদেৱৰ জ্বৰ উঠিছিলে ৰাতি তীৰকপে জ্বৰ উঠিছিলে গোটেই ৰাতি চিন্তা কৰিছিলে আৰু সেই ফুহুৰা এটা দেখা পাইছিলে তাৰপিছতে শংকৰদেৱে দ্বিতীয় দিনা সেই নিৰ্ধাৰিত সময়ত তেওঁ দেহান্তৰ ঘটিছিলে গতিকে ইয়াৰ দ্বাৰা এইটোৱেই বুজা যায় শংকৰদেৱে তেতিয়া বয়সো 120 বছৰ 19 বছৰ সম্পূৰ্ণ হৈ গৈছিলে 20 বছৰত ভৰি দিছে শংকৰদেৱে ৰজাক ধৰ্ম দিয়াৰ পৰিপন্থী নাছিল আজি কি মেছেজ বিশ্বৰ কাৰণে এইটো আটাইতকৈ ডাঙৰ মেছেজ ৰাজনীতিজ্ঞসকলৰ কাৰণে ধৰ্মনিৰপেক্ষসকলৰ কাৰণে যে ৰজাৰ কোনো ধৰ্ম নাই ৰজাৰ ধৰ্ম মানৱ ধৰ্ম প্ৰজাৰ ধৰ্ম ইয়াতকৈ ডাঙৰ সাৰ্বজনীন বিশ্বজনীন এপিল পৃথিৱীত মই ভাবোঁ কোনো দাৰ্শনিক কোনো ধৰ্ম কৰি দিব পৰা নাই
বহু দার্শনিককে আমি দেখিছো কিছুমান একস্মিষ্ট নিরিচ্ছরবাদী হয়, কিছুমান ধর্মর নাই কোনো ধর্মতে না থাকে এনেকেও পাইছো, কিন্তু শঙ্করদেবের ধর্ম থাকিও বৈষ্ণব ধর্মর প্রবর্তক হয়েও নববৈষ্ণব ধর্মর কিন্তু রজাক এই ধর্ম দিয়ার পক্ষত নাছিল। গতি কিমান গণতান্ত্রিক কিমান লিবারেল আর উদার আছিল এইটো সহজে অনুমান। আর এনেকুৱা উদার এখন মানবীয় দর্শনের যিজন প্রবক্তা গতি সেইজন মানুহ ডেফিনেটলি বিশ্বজনীন, বিশ্বজনীনভাবে তেওঁক মানি লওয়ার কোনো অসুবিধা নাই। এতিয়া যিখিনি মোক এই মাত্রটো বুঝিছিলাম যে তেওঁৰ দর্শনত বা তেওঁৰ চিন্তাধারাত কি এনেকুৱা বিশ্বজনীন বস্তু আছে, কেইটামান কথা দাঙি ধৰিলোঁ। মাতৃভাষার কথা এনে সামিরাইজ যদি করো, মাতৃভাষার কথাটো আহিল, আদর্শর কথাটো আহিল, ধর্মর কথাটো আহিল, আর উদারতা বা স্বাধীনতা, সকলের স্বাধীনতা আছে, স্বাধীনতাত হস্তক্ষেপ করিব নাপায়, এইটোর জড়িয়ে একটা বহু ডাঙর বাণী শঙ্করদেবে মানব সমাজলৈ দিছে। গতি শঙ্করদেবে আমার পিছত আমার গতি ইউরোপীয় দর্শনত নানান স্বাধীনতার উপর দর্শনের জন্ম হয়েছে, কিবা হয়েছে, কিন্তু শঙ্করদেবে কিন্তু এইবর কথা আগতেই প্রকারান্তে কই গেছে।